অবৈধ বুলি কৈ মাজাৰ ভাঙি দিছে, হৰিদ্বাৰত মাজাৰ ভাঙি দিছে। আমি দৃশ্য এই মুহূৰ্তত দেখুৱাব বিচাৰিছো, মাজাৰ ভাঙি দিছে এনেদৰে। আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছো। প্ৰশাসনে ইতিমধ্যে বুলডোজাৰ চলালে আৰু প্ৰশাসনে এনেদৰে এক্সকেভেটৰৰ জৰিয়তে মাজাৰ ভাঙি দিছে, অবৈধ বুলি কৈ মাজাৰ ভাঙি দিছে। সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো। এই ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত, পুষ্কৰ সিং ধামীৰ চৰকাৰৰ দিনত সংঘটিত হৈছে এই ঘটনা। উত্তৰাখণ্ডৰ পুষ্কৰ সিং ধামীৰ চৰকাৰৰ দিনত এই ঘটনা সংঘটিত হৈছে, হৰিদ্বাৰত এই ঘটনা সংঘটিত হৈছে। মাজাৰ ভাঙি দিছে প্ৰশাসনে অবৈধ বুলি কৈ, এই মাজাৰ এনেদৰে ভাঙি দিছে এক্সকেভেটৰ বুলডোজাৰ জৰিয়তে। ইতিমধ্যে মাজাৰ ভাঙি দিছে, সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো, মাজাৰ ভাঙি দিয়াৰ দৃশ্য। ইতিমধ্যে এই দৃশ্যই সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যে অবৈধ বুলি কৈছে, প্ৰথমতে অবৈধ বুলি কৈছে, তাৰপিছত মাজাৰ এনেদৰে ভাঙি দিছে। আজিৰ দিনটোত এই ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত, পুষ্কৰ সিং ধামীৰ চৰকাৰৰ দিনত এই ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত, উত্তৰাখণ্ডত সংঘটিত হৈছে এই ঘটনা। ইতিমধ্যে পুষ্কৰ সিং ধামীৰ চৰকাৰৰ দিনত এই ঘটনা সংঘটিত হৈছে, মাজাৰ ভাঙি দিছে, বুলডোজাৰ লগাই মাজাৰ ভাঙি দিয়া ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত। এই ঘটনা সংঘটিত হোৱাৰ পিছত দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কেৱল সিমানেই নহয়, এই ঘটনাক লৈ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। উল্লেখ্য যে এই মাজাৰ অবৈধ বুলি কৈছে, প্ৰশাসনে এই মাজাৰটো নীতি বহিৰ্ভূতভাৱে স্থাপন কৰা বুলি কৈছে। দীৰ্ঘদিন ধৰি বছৰৰ পিছত বছৰ ধৰি এই মাজাৰ থকাৰ পিছত এই মাজাৰ অবৈধ বুলি কৈছে, অবৈধ বুলি কৈ চৰকাৰে ভাঙি দিছে মাজাৰ। এই ঘটনা সংঘটিত হৈছে, আমি দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ, আৰু ঘটনাক লৈ প্ৰতিক্ৰিয়া হৈছে। এই ঘটনাক লৈ বিভিন্নজনে মন্তব্য কৰিছে, দেশজুৰি সামাজিক মাধ্যমতো হৈছে প্ৰতিক্ৰিয়া। দেশজুৰি সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া হোৱাৰ সমান্তৰালভাৱে উত্তৰাখণ্ডৰ পুষ্কৰ সিং ধামী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিভিন্নজন, আৰু একেটা সময়তে এনেদৰে মাজাৰ অবৈধ বুলি কোৱা বিষয়টোক লৈ মুখ খুলিছে ইতিমধ্যে ইছলামিক কেইবাগৰাকীও নেতাই। উল্লেখ্য বিষয়টো হৈছে যে ধৰ্মীয় সংখ্যালঘু নেতাসকলে এই সন্দৰ্ভত মুখ খুলিছে, মাজাৰ অবৈধ বুলি কৈ বুলডোজাৰে এনেদৰে ভাঙি দিয়া, এক্সকেভেটৰে ভাঙি দিয়া ঘটনা সংঘটিত হোৱাৰ পিছত দেশজুৰি হৈছে প্ৰতিক্ৰিয়া। আৰু একেটা সময়তে আমি যি দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ, সেই দৃশ্য দেখাৰ পিছত আপুনিও এই সন্দৰ্ভত মন্তব্য কৰিবলৈ বাধ্য হ'ব, এইবাবেই যে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ স্থান এই মাজাৰ ভাঙি দিয়া ঘটনা সংঘটিত হৈছে সেই স্থানত, যি স্থানত হিন্দু ধৰ্মাৱলম্বী লোকসকলে, হিন্দু ধৰ্মৰ লোকসকলে সেই হৰিদ্বাৰলৈ যায়, সেই হৰিদ্বাৰত পূজা অৰ্চনা কৰে। সেই হৰিদ্বাৰত থকা এটা মাজাৰ ভাঙি দিয়া এনেধৰণৰ ঘটনা সংঘটিত হ'ল উত্তৰাখণ্ডৰ পুষ্কৰ সিং ধামী চৰকাৰৰ দিনত। এই ঘটনাটোক লৈ দেশজুৰি এতিয়া প্ৰতিক্ৰিয়া। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।